অসমীয়াৰ বাপতি এখন ৰঙালী বিহুলৈ মাজত মাথো কেইটামান দিন বাকী। বহাগক আদৰিবলৈ প্ৰস্তুতি চলিছে সমগ্ৰ ৰাজ্যতে। সমানেই সকলো সাজু হৈছে বিহুৰ লগত জড়িত পৰম্পৰাসমূহ পালন কৰিবলৈ। বহাগ বিহুৰ অন্যতম পৰম্পৰা হৈছে এশ এবিধ শাকেৰে এসাঁজ খোৱাটো। কাজিৰঙা জাতীয় অৰ্কিড উদ্যানৰ অন্তৰ্ভাগৰ এখন বিশেষ উদ্যান য'ত উপলব্ধ প্ৰতিজন অসমীয়াৰ চিনাকি এশ এবিধ শাক। চখা অসমীয়াই অতীজৰে পৰা এই শাকেৰে এসাঁজ খাই আহিছে গৰু বিহুৰ দিনা। সেয়েহে অসমীয়া পৰম্পৰা ৰক্ষা কৰি উদ্যান কৰ্তৃপক্ষই সাজিছে এই উদ্যানখন। লগতে এশ এবিধ শাক নৱপ্ৰজন্মক চিনাকি কৰাই দিয়াৰ উদ্দেশ্য উদ্যান কৰ্তৃপক্ষৰ। সেয়েহে বিগত বৰ্ষৰ দৰে এই বৰ্ষতো অৰ্কিড উদ্যানত গৰু বিহুৰ দিনা এশ এবিধ শাকৰ ব্যঞ্জনেৰে পৰ্যটকক আপ্যায়নৰ বাবে সাজু হৈছে উদ্যান কৰ্তৃপক্ষ। প্ৰায় আজি 600 বছৰ আগৰ আহোমসকলেও খাই আহিছে, বিভিন্ন জনজাতিয়ে খাইছে। এইখিনি আমি গোটেই বস্তুখিনি ধুনীয়াকৈ শুকান গোবৰ দি পেলাই মাটি খান্দি পেলাই এশ এবিধ গজি আছে। এইবিলাক বছৰত খাবৰ কাৰণে আমাৰ অসমৰ গাঁৱৰ ওচৰ পাছৰ মানুহখিনিকো খোৱা হয়। আমাৰ ইয়াত যিবোৰ পৰ্যটকসকল আহে বিহু দিনা, গৰু গা ধোৱা দিনাখন, ইয়াত এশ এটা আঞ্জাৰে ৰন্ধা বাঢ়ি পেলাই খোৱা হয়। বহুতে ভাল পায়, পৰ্যটকে শিকাই পঠিয়াওঁ, কিন্তু তেওঁলোকে কৰিব নোৱাৰে। বাহিৰত কিছুমান হেৰি এনেকুৱা বিভিন্ন হেৰিবোৰ আছে, শাকৰ নাম আপোনাৰ তুলসী, দুবৰী, ব্ৰাহ্মী, গুজবেৰী, দুৰুণ, খুতৰা, চেনিবন, অগৰা, চেংমৰা, কণাই মলু, তেজপাত, বৰমানিমুনি, শুকলতি, পদিনা, ভিঙৰাজ, কচু আটা, বিলাঙনি, ঢেকীয়া, এনেকুৱা পৰ্যটকসকলে খাই বিৰাট ভাল পায়। আৰু আমি ওচৰ পাছৰ মানুহখিনিকো দিওঁ, এইটো বছৰত এবাৰ বনাই কৰি খুৱাওঁ। আৰু গৰু বিহুদিন প্ৰতি পৰ্যটকসকলে ইয়াত যিমান আহে প্ৰতিজনে খাবলৈ পায়, অলপ অলপ মেডিচিন হিচাপত খাই কৰি বিৰাট ভাল পায়। তেওঁলোকে আমাক মেছেজো পঠিয়ায় বা হেৰিও কৰে, এইটো আপোনালোকে ইমান আগৰ 600 বছৰ আগৰ বস্তু কেনেকুৱা জীয়াই ৰাখিছে, এইটো আমি বহুত কষ্টৰে এইখন উদ্যানখন আমি জীয়াই কৰি এতিয়া উঠি অহা ল'ৰা ছোৱালীক এইটো শিকাবৰ কাৰণে আমি তেওঁলোকক আহ্বান কৰোঁ, আহক চাই যাওক ইয়াত কি কি বস্তু খাইছিল আজি 600 বছৰ হওক, 200 বছৰ হওক, 100 বছৰ আগৰ মানুহবোৰে। আৰু এইখিনিকে আহ্বান কৰা হয়।